वंदे शंभु महेश्वरा वंदे गौरी मनोहरा वंदे हर हर बर्हस्पदा वंदे वंदे नटराजा वंदे वंदे नटराजा वंदे वंदे नटराजा वंदे वंदे नटराजा हाजी है दैवों की गोला आमाक एरी थो आजली भनितियो कংসই কান্দিছে आजली भनितियो গলি গৈ দূৰণিলৈ স্বামীৰ যুবরাজ ও কালুকেতু যুবরাজ ৰাতিপুৱা বোলে আৰু কিমান বাকী কালুকেতু যুবৰাজ হওয়া পূব আকাশত সূৰ্যদেৱ উদ্ভাসিত হও হও চৰাই চিৰিকটিৰ কোকিল গুঞ্জনত সমগ্ৰ প্ৰকৃতিয়ে সাৰ পাব ধৰিছে এৰা কালুকেতু একোজনী মাথো ভনীতি দৈব কি মোৰ
তাইও গুচি যাব আজি ৰাজ কাৰেং খুদা কৰি এই নিষ্ঠুৰ কংসৰ হৃদয়ত কিহে যেন অকস্মাতে কৰিছে আঘাত কন্যা সম্প্ৰদান কি এক মৰ্মান্তিক কালকেতু বেজাৰ নকৰিব যুৱৰাজ এয়া প্ৰকৃতিৰ নিয়ম তাৰোপৰি দৈৱকীৰ বিবাহ কাৰ্য ইমান সুন্দৰভাৱে সম্প্ৰদান হ'ল যে আজি মথুৰাৰ প্ৰতি ঘৰে ঘৰে আপোনাৰেই বন্দনা কেৱল এই সকলোবোৰ তোমাৰে কীৰ্তিত্ব কালকেতু তোমাৰ বাবে আজি মথুৰাৰ প্ৰত্যেক ঘৰে ঘৰে এই ভোজৰাজ কংসৰ বন্দনা কেৱল সঁচাকৈ উপযুক্ত সেনাপতি তুমি সঁচাকৈ তুমি প্ৰশংসাৰ পাত্ৰ বাৰু কালকেতু যুৱৰাজ বৰযাত্ৰী উলটি যোৱাৰ সময় প্ৰায় সমাগত আছানে প্ৰস্তুত সকলো সম্ভাৰ সকলো প্ৰস্তুত আছে ৰথ ৰথী হয় হস্তি লগোৱা লিকিৰিকে আদি কৰি সকলো সামগ্ৰী অত্যাৱশ্যকীয় যৌতুক সহিতে প্ৰস্তুত কৰা হৈছে তথাপিও তুমি পুনৰবাৰ ভালদৰে কৰিবা নিৰীক্ষণ মোৰ ভগ্নীৰ যাত্ৰাত যাতে একোৱেই বাকী ৰৈ নাযায় ভাল ভাল যুৱৰাজ এই পিতৃয়ে তো দিছো বিদায় মাননীয় যুৱৰাজ মোৰ নমস্কাৰ এতিবাৰ তজু অনুগতে নিঘিনাই কৰিবা গ্ৰহণ কৰোণা কৰি আজি নিজ দয়াবশে প্ৰদানিলা তজু ভগিনী যৌতুক সহিতে সেই কৰোণাৰ এবে প্ৰতিদান স্বৰূপে যাচিছো অঞ্জলি এবে প্ৰিয় মধুবাসে মাগিছো মেলানি এবে বিবাহৰ শেষে বিদায় বিদায় যুৱৰাজ যাও নিজ দেশে ওঠা বহুদেৱ ওঠাই উঠ বেজাৰ কিয় কৰিছ আই তোৰে মিলনৰ শুভ মুহূৰ্তত বিষাদৰ চকুৰে বেদনাময় কৰি নতুলিবি এই শুভক্ষণ উচ্চ বংশৰ দোহিতা তই মোৰ স্নেহৰ ভগ্নী উচ্চাকাংক্ষা হৃদয়ত বান্ধি এই কংসৰ তই মহাবিষণ
বহুদেৱ যুৱৰাজ যুৱৰাজ নহয় বহুদেৱ মিত্ৰ বুলি তুমি মোক কৰা সম্বোধন মিত্ৰবৰ মিত্ৰ বহুদেৱ মিত্ৰ আজৰি ভক্তি দৈৱকীক আজি সন্তে অৰ্পণ কৰিলো তোমাৰ হাতত মিত্ৰ মিলনৰ এই শুভ মুহূৰ্তত তোমালোকক দিবলৈ মোৰ একোৱেই নাই দিছো মাত্ৰ হিয়া ভৰা আশীৰ্বাদ উঠা উঠা বহুদেৱ মিত্ৰ উঠাই হও যেন পতিব্ৰতা হও যেন চিৰ যুগমীয়া মই যাম মই নিজে যাম আজি মই নিজেই ৰথৰ বাঘ জৰি ধৰি থৈ আহিম তোমালোক দুয়োকে হৌ যাদৱপুৰত বলা বহুদেৱ বল কি কোনে অতহাস্য কৰি মোৰে শুভ কাৰ্যত ঘটাইছ বিঘিনি মোকেই উদ্দেশ্য কৰি অতহাস্য কৰ কিয় কিয় মাতিছ নিজৰে নিজে অমংগল যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহে আপোন পাহৰা আজি মূৰ্খ কংস তই স্নেহৰ ভগ্নীটোৰ সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলাক্ৰম মৰণৰ দিনটোৰ দুৰন্ত সুৰ চমু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা আলোকেতো যুৱৰাজ দৈৱবাণীয়ে কি কয় যুৱৰাজ এইবোৰ জানো সঁচা যুৱৰাজ এই সকলোবোৰ মিছা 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 দৈৱবাণী মিছা হয় কংস মনত পেলা সেই ধৈৰ্য্যটিৰ অভিশাপ মনত পেলা সেই ধৈৰ্য্যটিৰ অভিশাপ মনত পেলা সেই ধৈৰ্য্যটিৰ অভিশাপ মিত্ৰ যুৱৰাজ সঁচা অতি সঁচা মনত পৰিছে মোৰ ধৈৰ্য্যটিৰ অভিশাপ আনন্দতে আজি আপোন পাহৰা হৈ পাহৰিছো নিজৰে ভূত ভৱিষ্য নাই নাই মিত্ৰ সাৱধান কৰি দিছে আকাশীবাণীয়ে হৰাই দিছে কৰ্তব্য নিজৰ কালকেতো যুৱৰাজ পালিব ৰাধে বিজুলী বেগেৰে তব তেষ্ট তৰোৱাল আনন্দৰ উন্মত্ত প্ৰজা পলক লৰি মিত্ৰ মোৰ কোনো নাই শত্ৰু সকলোটি যাক যতে পোৱা বধ কৰা এভাগৰ পৰা বলীয়া দোতাল হাতী জোৰে জোৰে আনি তুৰন্তে মেলি দিয়া মথুৰাৰ প্ৰজা সাগৰত
সলন্দর উৎসব হও কাজী ধ্বংসর ধুমুহা। আজি কালকেতুয়ে যিহকে বিচাৰিছে তাকেই পাইছে। যুৱৰাজ শত্ৰুক বিনাশ কৰা একমাত্ৰ কৰ্তব্য মোৰ। কালকেতু সদায় অতিথি হৈ থাকে শুনিবলৈ আদেশ আপোনাৰ আদেশ পালে কাল সদৃশাই কালকেতুৰ হাতত কাজে নহ'ব নিস্তাৰ। আনন্দ উৎসৱ শান্তিপূর্ণ মথুরা অগ্নি বৃষ্টি শিলা বৃষ্টি রক্তপ্লাবন রক্তপ্লাবন রক্তপ্লাবন। বহুদেব মিত্র নতুন মেতি মিত্র স্নেহর ভগ্নী দৈবকী মিত্র ভবিষ্যৎ ভাগ্য লিপে বল কান পাতি শুনিলি নহয়। জীৱন বন্ধনেৰে বান্ধি দিলো তহঁত দুয়োকে। সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ। ইয়া ভৰা যি আনন্দময় কৰিলো প্ৰদান তাৰেই দিল আজি অচিত প্ৰতিদান অচিৰতে কংসৰ মৰণ। কি কৰিবা বহুদেৱ মিত্র অমৃতত গৰলৰ হল আবিৰ্ভাৱ। বেশ কথা নহব অন্যথা, কিন্তু কংসৰ মৰণ জানো ইমান সহজ? মিত্র মমতা আছিল যত মানে বিখৰ্চিত সকলোটি এই মুহূৰ্ততে আমন্ধৰ নাগপাত মই দিলো দলিয়াই স্বৰ্গাঘাতে তই বকি কৰি কৃষ্ণ মুক্ত হব খোজা মোৰ মৃত্যুৰ দুৱাৰ। ধমেৰে ৰুদ্ধ কৰি মই চিৰকাললৈ। মিত্র মিত্র কোৱা দাদা, কিবা হেতু অনৰ্থক মই মৃত্যু দণ্ড ল'ব লাগে আজি? কিবা হেতু মধুৰাৰ নিৰিখ বজাই শাস্তি পাই বিনা অপৰাধে যুৱৰাজ হৈ ৰাক্ষস মূৰ্তিয়ে মানৱ নামত কিয় কলংক আনিছা দাদা? কিয়? অপরাধী নহে কোনো মথুরার প্রজা, যত মনে অপরাধী মূর্খ কংস। নাকি কোৱা বহুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ? কবলৈ কিবা আছে মোৰ, আৰু মই কলেও তুমি জানো শুনিবা সঁচাই? যুৱৰাজ বীৰ তুমি সৰ্বশক্তিমান, সকলো কৰিব পাৰা নিজ ইচ্ছামতে। সঁচা হওক মিছা হওক ন্যায় কিংবা অন্যায় সবার বিধান হব ইচ্ছাতে তোমার। সে গর্বতে গর্বিত আজি সীমান্তের লঙ্ঘিছে তোমার শিরে। বহুদেব হত্যা করে নিজর ভগিনী নিজর মৰণকো তুমি নধিব খুজিছা? পৰিহাস কৰিব নালাগে বহুদেৱ, তোমাৰ কথাই সঁচা। বীৰ মই সৰ্বশক্তিমান, যেনে ইচ্ছা মোৰ তেনে কৰিম বিধান।
প্ৰথমতে দৈৱকীক সংহাৰ তাৰ পাছত সম্বন্ধৰে দৈৱকীৰ গৰ্ভজাত অস্তবহন্তৰে কিবা দৰে কণ্ঠ কৰিব বিনাশ সাজু দৈৱকী তই মৃত্যুৰ বাবে সাজু দৈৱকী তই মৃত্যুৰ বাবে শান্ত বাধা তেওঁ নিৰিবনে দৈৱকী সাজু আছো দাদা প্ৰত্যেক মুহূৰ্তত কিন্তু দাদা দৌৰক জানিবা বীৰ তুমি সৰ্বশক্তিমান তথাপিতো আজি দেখা পাই আগন্তক মৰণৰ স্বপ্ন পহেলেকা জীৱাদৰে তুমি কপিছা ভয়ত এই দৈয়কী মৃত্যুৰ নামত বিচাৰিত নাই দৈৱকী নাই দৈৱকী তুমি হেন মহাবীৰ শ্ৰেষ্ঠৰ হাতত বিধাতাৰ দান বুলি কৰিম বিধাতাৰ দান বুলি সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভ নাৰী হত্যা ভগিনী হত্যাৰে কলংকৰ কালিমা সানি সত্য ৰখি শেষে বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা ধৰণী যুৱৰাজ এনে কাম কৰা যদি ভৱিষ্যতে জগতৰ বীৰৰ সমাজে শতমুখে তোমাক কৰিব কঞ্চনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰে হুৰত কি সাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংসই জগতত বীৰ বুলি দিব পৰিচয় বঢ়িয়া যুক্তি তোমাৰ হৃদকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ তাৰো আছে সহজ উপায় দৈৱকীও থাকিব জীয়াই তোমাৰ যুৱৰাজ কোনো কালে নহব অনিষ্ট হে যুৱৰাজ মই কৰজোৰে কৰিছো অনুদয় দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দৈৱকীৰ প্ৰাণ ভিক্ষা কদাপিও নহয় সম্ভৱ তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হ'ব এটি কৰি তুলি দিম মই তোমাৰ হাতত হত্যা কৰি সিহঁতক হবা তুমি সাৱধান আপোন ইচ্ছাতে পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱৈকো সৰল নিষ্পা সিহঁতৰ প্ৰাণৰ বিনিময়ত মোৰ জীৱন ফিকিৰ নাই পাইছে স্বামী জীৱন ফিকিৰ নাই পাইছে শান্ত হোৱা দেৱী শান্ত হোৱা ভাবিছো বসুদেৱ পাৰিবা
জীৱনে প্ৰতিজ্ঞা পালিব পাৰিবানে বিসৰ্জিব সন্তানৰ স্তে যদি পাৰা তাই মোৰ অলপ আপত্তি তোমাৰ মুখৰ চাপি মুক্তি দিব পাৰো মই এই পিশাচী শক্তিধৰ নৰপতি তুমি প্ৰজা আমি মাতো আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰচণ্ড প্ৰতাপে কাঢ়ি নিব পাৰা তুমি যিবা আছে সকলো আমাৰ তথাপিও কওঁ শুনা যোৰা মিছা কথা মই নকওঁ কদাপি সাক্ষী কৰি আকাশৰ চন্দ্ৰ সূৰ্য গ্ৰহ নক্ষত্ৰ আৰু ৩৩ কোটি দেৱতা মণ্ডলী সাক্ষী কৰি জ্যেষ্ঠজন তোমাক স্পৰ্শ কৰি প্ৰাণৰ ভাৰ্যা দৈৱকীৰ ক্ষীৰ প্ৰাণন্তেও মই প্ৰতিজ্ঞা পালি দেৱী প্ৰতিশ্ৰুতময় দেৱী প্ৰতিশ্ৰুতময় এতিয়াৰ পৰা তন্তে গৈ দুইজন চাবলৈ স্থিৰ নেত্ৰে চিহ্নক্ষীৰ আপোন সন্তানৰ নিজকে প্ৰস্তুত কৰা গৈ ধন্য কালকেতো ধন্য ধন্য কালকেতো ধন্য সঁচাই সঁচাই উপযুক্ত সেনাপতি তুমি মোৰ জগতে এই বংশৰ শক্তি পৰাক্ৰম কিমান Picasso! Mori! El Picasso! Ay! Mori el Picasso! Ah! ভগবান হো অধুর